এনেকে দিলে হল আমি ভাগ কৰি লম আকো প্ৰিয় দৰ্শক এয়া উলাইছো অসম সাহিত্য সভাৰ নারায়ণপুৰৰ অধিবেশনলৈ যিকোন পাৰো আপোনালোকক দেখুৱাম আশা কৰিছো আপোনালোক আমাৰ লগত থাকিব আৰু ভিডিঅটো সম্পূৰ্ণৰূপে চাব দেওবাৰে দদমাইনাৰ পৰীক্ষা এটা আছে সেইকাৰণে আমি বৃহস্পতিবাৰে আহিলোঁ দুপৰীয়া সময়ত পাইছোঁ মই এদিনৰ ছুটি লৈ লৈছিলোঁ এয়া চাওক মানুহ আহিবলৈ আৰম্ভ কৰিছে নারায়ণপুৰ অধিবেশনৰ ষষ্ঠ সপ্ততিতম পূৰ্ণাংগ নারায়ণপুৰ অধিবেশন চিৰচেনেহী মোৰ ভাষা জননী মণিকাঞ্চন ক্ষেত্ৰলৈ আহিবলৈ সুবিধা হয় এয়া অসম সাহিত্য সভাৰ বেলুন ওলমি আছে নারায়ণপুৰ তিনিআলিতে আমি এতিয়া নারায়ণপুৰ তিনিআলিৰ পৰা ঢলপুৰৰ ফালে গতি কৰিম ঢলপুৰৰ পৰা অলপ আগলৈ জামগুৰি ঘাটলৈ যাম ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা ব্ৰহ্মপুত্ৰলৈ বেছি দূৰ নহয় মাত্ৰ 9 কিলোমিটাৰ আমি 9 কিলোমিটাৰ সোমাই আহিলোৱেই এয়া চাওক ব্ৰহ্মপুত্ৰ পায়ে গ'লোঁ আমাৰ লগত মুনমি আৰু মুনমিৰ মাক আছে তেওঁলোকৰ পৰিচিত এঘৰলৈ যাম তাতে আমি চাহ জলপান খাই আকৌ উভতি আহিম কিন্তু ব্ৰহ্মপুত্ৰ পাৰত খন্তেক ৰৈ এয়া চালোঁ ব্ৰহ্মপুত্ৰ পাৰ খুব ভাল লাগিল শীতকালৰ শীৰ্ণকায় ব্ৰহ্মপুত্ৰৰ ৰূপ দেখিলে ভৰ বাৰিষাৰ ফেনে পুতুকাৰে বাঢ়ি অহা ব্ৰহ্মপুত্ৰৰ ৰূপ কল্পনা কৰিব পাৰি জানো চাওকচোন কিমান শান্ত হৈ আছে ব্ৰহ্মপুত্ৰ আমি উভতি আহিলোঁ এয়া পাইছোঁহি সাহিত্য সভা এইটো বেলুনটো ওলমি আছে নাৰায়ণপুৰত আমি বান্দৰদেয়া হৈ ঘৰলৈ উভতিম গতিকে গাড়ী বান্দৰদেয়াৰ মুখে লৈছোঁ এয়া নাৰায়ণপুৰৰ ভাৰতীয় জনতা পাৰ্টিৰ যিটো অফিচ আছে সেই অফিচটোৰ সন্মুখতে আমাৰ গাড়ী পাৰ্কিং কৰিছোঁ কাষেদি যিটো গলি সোমাই গৈছে খামটি পথাৰলৈ সেইফালেদি আমি এতিয়া সোমাই আহিছোঁ আবেলি সময় 3:30 গৈছে এয়া পথাৰৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ আহি থাকোঁতে অসম সাহিত্য সভাৰ নাৰায়ণপুৰ অধিবেশনৰ মণিকাঞ্চন ক্ষেত্ৰত এয়া আমি খোজকাঢ়ি আছোঁ কাষতে প্ৰতিনিধি শিবিৰ আৰু মূল মণ্ডপলৈ এতিয়া আগুৱাই গৈ আছোঁ এয়া চাওক ভিৰ হৈছে ৰাতিলৈ বেছি ভিৰ হ'ব আমি ৰাতিলৈকে থাকিম আপোনালোকক দৃশ্য দেখুৱাই থাকিম যিমান পাৰোঁ সিমান আমি বৰখামটি পথাৰ আহি পালোহি প্ৰিয় দৰ্শক ৰূপাঞ্জলী ৰঙালী চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক ৰঙা আখৰৰ ছাবস্ক্ৰাইব শব্দটো চুই দিওঁতে কাষতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব ৰূপাঞ্জলী ৰঙানৈ 2টি ফেচবুক পেজ ৰূপাঞ্জলী ৰঙানৈ ইনষ্টাগ্ৰাম আপুনি যদি প্ৰথমবাৰ চাইছে এতিয়াও যদি লাইক ফ'ল' কৰা নাই তেন্তে প্লিজ লাইক আৰু ফ'ল' কৰি থৈ দিয়ক তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব সাহিত্য সভালৈ আহিছোৱে যেতিয়া কেৱল মিটিঙত বহি থাকিলেও নহ'ব গতিকে বাণিজ্য মেলা গ্ৰন্থমেলা এইবিলাক চাবলৈ আমি ওলাই আহিলোঁ যোৰহাট কৰঙাৰ পৰা অহা থলুৱা কমাৰ শিল্পৰ দোকানখনত সোমালোঁ আগতেও এখন মোৰ ডাব কটাৰী আছিল কৰঙাৰ পৰা লোৱা 2010 প্ৰথমবাৰ থাইলেণ্ডলৈ যাওঁতে সেইখন ডাব কটাৰী কলকাতা এয়াৰপৰ্টত ৰাখি দিলে 13 বছৰৰ মূৰত মই পুনৰ সুবিধা পাই আৰু এখন ডাব কটাৰী ল'লোঁ এইখন চাওক বৰ খন্তেক পিছতে বেলি ডুবিব আমি কিছু সময় আৰু থাকিম মংগলময় পত্ৰিকা গ্ৰন্থ বিপণীত মোৰ দুখন গ্ৰন্থ ৰঙানৈ দধিচি হ'ল আৰু অনুভূতি প্ৰথম খণ্ড বিশেষ ৰেহাই মূল্যত উপলব্ধ সুধিবলৈ আহিছিলোঁ কেনেধৰণৰ বিক্ৰী বাৰ্তা কিতাপৰ বিক্ৰী বাৰ্তা ইমান এটা ঠিক নহয় তথাপিও চলি আছে ইয়াতে মই ডাক্তৰ অতুল খাউণ্ডৰ বনগুটিখনো সংগ্ৰহ কৰিলোঁ আপোনাৰ
ৰাতি হৈ অহাৰ লগে লগে মণিকাঞ্চন ক্ষেত্ৰ দেখিবলৈ খুবেই সুন্দৰ হৈছে, লাইট জ্বলিছে, মানুহৰ ভিৰো হৈছে। কিন্তু যেতিয়াই ভিৰ বাঢ়িছিল তেতিয়াৰ পৰাই মাইকত ঘোষণা কৰি আছিল যে চিলনি চোৰৰো উপদ্ৰৱ বাঢ়িছে, কাৰণ মানুহৰ পাৰ্চ, মানি পাৰ্চ আৰু ডিঙিৰ চেইন, মোবাইল ফোন এইবিলাকৰ মানে চুৰি হৈছে দুই এটা, আৰু এইবিলাক সুবিধা ল'বলৈ মানুহ আহেই, তেনেকুৱা মানুহ। গতিকে সাৱধান হ'বলগীয়া হৈছে, সকলোৱে সাৱধান হ'বই লাগিব। অলপ যদি অসাৱধান হয় তেতিয়াহ'লে হয়তো মূল্যৱান বস্তু হেৰুৱাব পাৰে। এয়া চাওক, খুবেই ভিৰ হৈছে আৰু লাইটিংবোৰ ভাল লাগিছে দেখিবলৈ। ইমান ভিৰত কিবা এটা বিপদ হ'লেও মাইকত চিঞৰিলেও শুনিবলৈ অলপ অসুবিধাই হয়, গতিকে নিজে শিয়ান আৰু সচেতন হ'বই লাগিব। শুনকচোন বাৰু পৰিৱেশটো মই শুনাইছোঁ। ঘূৰি পকি ফুৰি আমাৰ বহুত ভাগৰ লাগিছিল, গতিকে ৰঙা চাহ খাবলৈ বহিলোঁ, লগতে ভাপত দিয়া পিঠা খাই খুব ভাল লাগিছিল। ল'ৰাই খাবলৈ মন কৰিলে গতিকে গৰম গৰম পকৰি আমি সকলোৱে খালোঁ, লগতে ঘুগুনিও খালে দুই এজনে। উদুলি মুদুলি বৰখামটি পথাৰত এয়া অসম সাহিত্য সভাৰ প্ৰতীক, ইয়াত খুব সুন্দৰভাৱে প্ৰদৰ্শন কৰা হৈছে। সকলো জেগাতে ফটোৰ কাৰণে উপযুক্ত জেগা মানুহে বিচাৰি লৈছে, তথাপিও ইয়াত বেছিকৈ মানুহে ফটো তুলিছে, আমিও ফটো তুলিলোঁ, খুব সুন্দৰ হৈছে চাওক। এইখিনিৰ পৰাই যদি সোঁহাতে যোৱা যায় তেতিয়াহ'লে নাৰায়ণপুৰৰ তোৰণখন, আৰু বাওঁহাতে যোৱা যায় তেতিয়াহ'লে বিহপুৰীয়াৰ তোৰণ। দুয়োখন মুখ্য তোৰণলৈ ওলোৱা সোমোৱা পথকেইটা খুব সুন্দৰভাৱে এনেকৈ পোহৰেৰে উজ্বলাই তোলা হৈছে। অসম সাহিত্য সভাৰ নাৰায়ণপুৰ অধিৱেশনত যথেষ্ট মানুহৰ সমাগম হৈছে, আপোনালোকে দেখিছে। মণিকাঞ্চন ক্ষেত্ৰই মহামিলনৰ ক্ষেত্ৰত পৰিণত হৈছে। সন্ধিয়া বেছি ভিৰ হয়, এয়া চাওক। এয়া তোৰণৰ সন্মুখত মানুহৰ সাগৰ। প্ৰিয় দৰ্শক, এইখিনি জেগাৰ পৰাই মই কেইবাবাৰো ফেচবুক লাইভ আহিবলৈ বিচাৰিছিলোঁ কিন্তু নোৱাৰিলোঁ, কাৰণ নেটৱৰ্কৰ বহুত অসুবিধা, ইয়াত একেবাৰে নেটৱৰ্ক নাছিল, সেইবাবে সম্ভৱ নহ'ল। তোৰণখনৰ সৌন্দৰ্য চাওক, খুব ধুনীয়া লাগিছে। আমি উভতি আহিলোঁ, ভাগৰো লাগিছে, বহুত খোজকাঢ়িলোঁ, বহুত খোজকাঢ়িলোঁ, ভুল হ'ল আমাৰ। আমি বিহপুৰীয়া তোৰণেদি ওলাই আহিলোঁ কিন্তু ওলাব লাগিছিল নাৰায়ণপুৰৰ তোৰণখনেদি। বহি চাহ খাইছোঁ, য'ত আমি গাড়ী ৰাখিছিলোঁ তাতে চাহ খাইছোঁ, তেওঁলোকে হোটেল এখন দিছিলে। মোৰ সৌভাগ্য এওঁলোক ৰূপাঞ্জলি ৰঙানৈ পৰিয়ালৰ সদস্য, এয়া চিনাকি হওঁ আহক। কিবা এটা কৈ দে। বহুত ভাল লাগিছে দেই। প্ৰিয় দৰ্শক, ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে আন্তৰিক ধন্যবাদ জনালোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰক, শ্বেয়াৰ কৰক আৰু মতামত দিয়ক। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ল'লোঁ, নমস্কাৰ।